সকলকে এসকে ক্লাসলৈ স্বাগতম জানাইছো। আজি আমি সুলতানেট পিরিয়ডৰ এটি চৰিত্ৰৰ বিষয়ে আলোচনা কৰিবলৈ ওলাইছো। তেওঁ হ'ল ইলটুটমিচ। আমি সকলোৱে জানো যে ভাৰতত সুলতানেট সাম্ৰাজ্য প্ৰতিস্থাপনৰ যদি প্ৰকৃত প্ৰতিস্থাপক বুলি ক'ব লাগে তেতিয়া আমি ইলটুটমিচৰ নাম ল'ব লাগিব। যদি ভিডিঅ'টো ভাল লাগে লাইক আৰু শ্বেয়াৰ কৰিলে ভাল পাম। 1210 খ্ৰীষ্টাব্দত কুতুবুদ্দিন আইবাকৰ আকস্মিক মৃত্যুৰ ফলস্বৰূপে ভাৰতত নতুনকৈ প্ৰতিষ্ঠিত হোৱা সুলতানেট সাম্ৰাজ্য খণ্ডৰ এটা অৰাজকতা পৰিৱেশৰ সৃষ্টি হৈছিল আৰু এই অৰাজকতা পৰিৱেশৰ সমাপ্তি ঘটাবৰ বাবে লাহোৰৰ নবলসকলে কুতুবুদ্দিন আইবাকৰ পুত্ৰ আৰাম শাহক সিংহাসনত অধিষ্ঠিত কৰিছিলে। আনহাতে অনিল চন্দ্ৰ বেনাৰ্জীয়ে উল্লেখ কৰিছে যে কুতুবুদ্দিন আইবাকৰ একচুৱেলি কোনো ধৰণৰ কোনো সন্তান নাছিলে আৰু আৰাম শাহৰ বিষয়েও আগৰ সময়ছোৱাত সামৰিক বা ৰাজনৈতিক ক্ষেত্ৰত কোনো ধৰণৰ উল্লেখ পোৱা নাযায়। তথাপিও লাহোৰৰ নবলসকলে এই অৰাজকতাৰ অৱসান ঘটাবৰ বাবেই আৰাম শাহক সিংহাসনত অধিষ্ঠিত কৰিছিলে। কিন্তু নতুনকৈ প্ৰতিষ্ঠিত হোৱা এই সুলতানেট সাম্ৰাজ্যখন যিখন সাম্ৰাজ্যক বাহিৰে ভিতৰে সকলোফালে শত্ৰুৱে আৱৰি আছিল এনেকুৱা এটা অৱস্থাত এজন শক্তিশালী শাসকৰ প্ৰয়োজন সকলোৱে অনুভৱ কৰিছিল। আৰাম শাহে এই চালুকীয় চুলতানেট সাম্ৰাজ্যখনক শাসন কৰিবৰ কাৰণে তেওঁৰ যি যোগ্যতা এই যোগ্যতা প্ৰতিপন্ন কৰিবৰ কাৰণে সক্ষম হোৱা নাছিল আৰু তেওঁৰ দিনত বিভিন্ন ধৰণৰ বিদ্ৰোহে গা কৰি উঠা দেখা গৈছিল। এনেকুৱা এটা সময়ত এই চালুকীয় চুলতানেট সাম্ৰাজ্যখন ৰক্ষা কৰিবৰ কাৰণে দিল্লীৰ নবলসকলে এজন শক্তিশালী শাসক হিচাপে ইলটুটমিচক নিৰ্বাচিত কৰিছিলে। গতিকে দিল্লীৰ এই নবলসকলৰ সহযোগিতাত ইলটুটমিচে আৰাম শাহক পৰাজিত কৰি দিল্লী চুলতানেটৰ সিংহাসন আৰোহণ কৰিছিল। দিল্লীৰ চুলতানেট যুগৰ শাসকসকলৰ ভিতৰত ইলটুটমিচ আছিল এজন অন্যতম আৰু শক্তিশালী শাসক। কুতুবুদ্দিন আইবাকে ভাৰতত মুছলমান সাম্ৰাজ্যৰ ভেটি প্ৰতিষ্ঠা কৰাৰ বিপৰীতে ইলটুটমিচে ভাৰতত এখন মুছলমান শাসনৰ ভেটি সুদৃঢ় কৰাৰ লগতে এখন স্থায়ী মুছলমান সাম্ৰাজ্য প্ৰতিষ্ঠা কৰিবৰ কাৰণে সক্ষম হৈছিল। ইলটুটমিচৰ শাসনৰ বিষয়ে আলোচনা কৰাৰ আগতে আমি তেওঁৰ বিষয়ে কিছু জানি লোৱাটো দৰকাৰ। জন্মসূত্ৰে ইলটুটমিচ আছিল এজন তুৰ্কী। তেওঁ মধ্য এছিয়াৰ ইলবাৰী সম্প্ৰদায়ৰ এটা সম্ভ্ৰান্ত পৰিয়ালত তেওঁৰ জন্ম হৈছিল। ইলটুটমিচ সৰুৰে পৰা সুন্দৰ আৰু গুণী জ্ঞানী হোৱা হেতুকে তেওঁৰ ভাতৃসকলে তেওঁৰ ওপৰত ঈৰ্ষান্বিত হৈ বখৰাত তেওঁক দাস হিচাপে বিক্ৰী কৰি দিছিলে। পৰৱৰ্তী সময়ত বিভিন্ন দাস বেপাৰীৰ হাতত হাত বাগৰি বাগৰি এটা সময়ত আহি তেওঁ দিল্লীৰ কুতুবুদ্দিন আইবাকৰ হাতত পৰিছিলেহি। অতি কম সময়ৰ ভিতৰতে ইলটুটমিচে কুতুবুদ্দিন আইবাকক তেওঁৰ প্ৰতিভা দেখুৱাবৰ কাৰণে সক্ষম হৈছিল আৰু তাৰ ফলস্বৰূপে ইলটুটমিচে কুতুবুদ্দিন আইবাকৰ অধীনত বিভিন্ন পদবীত অধিষ্ঠিত হ'বৰ কাৰণে সক্ষম হৈছিল। ইলটুটমিচৰ যি গুণ আৰু দক্ষতা তাত সন্তুষ্ট হৈ কুতুবুদ্দিনে তেওঁক চিৰ জেণ্ডাৰ আমিৰ চিকাৰ আদি বিভিন্ন ধৰণৰ উপাধিৰে তেওঁক সন্মানিত কৰা দেখিবলৈ পোৱা গৈছিল। এইখিনিতে উল্লেখ কৰি থোৱা ভাল হ'ব যে 1205 খ্ৰীষ্টাব্দত মহম্মদ গুৰিয়ে যেতিয়া খক্কৰসকলৰ বিৰুদ্ধে তেওঁৰ অভিযান আৰম্ভ কৰিছিল সেই সময়ত কুতুবুদ্দিন আইবাকৰ এই দাস ইলটুটমিচে মহম্মদ ঘূৰীক বিশেষভাৱে সহায় আগবঢ়াইছিল আৰু মহম্মদ ঘূৰীয়ে ইলটুটমিচৰ ওপৰত সন্তুষ্ট হৈ কুতুবুদ্দিন আইবাকক ইলটুটমিচক দাসত্বৰ পৰা
মুক্ত মুক্তি দিবৰ বাবে আদেশ প্ৰদান কৰিছিল আৰু এনেদৰে ইলতুৎমিছে দাসত্বৰ পৰা মুক্ত হ'বৰ কাৰণে সক্ষম হৈছিল। পৰৱৰ্তী সময়ত ইলতুৎমিছে গোৱালিয়ৰ বিজয় কৰি এই গোৱালিয়ৰ দুৰ্গৰ ৰক্ষক হিচাপে তেওঁক নিয়োজিত কৰা হৈছিলে। তাৰপিছত কুতুবুদ্দিনে তেওঁক আমিৰ উল উমৰা উপাধিৰে বিভূষিত কৰিছিলে। ইলতুৎমিছৰ দক্ষতাত সন্তুষ্ট হৈ আনকি কুতুবুদ্দিন আইবাকে তেওঁৰ কন্যাক ইলতুৎমিছলৈ বিয়া দিছিলে আৰু তেওঁ এটা সময়ত গৈ বাদাউনীৰ গভৰ্ণৰ পদত অধিষ্ঠিত হ'বৰ কাৰণে সক্ষম হৈছিলে। কুতুবুদ্দিন আইবাকৰ আকস্মিক মৃত্যুৰ পিছত আৰাম শাহক পৰাজিত কৰি ইলতুৎমিছে সিংহাসন অধিকাৰ কৰিছিল যদিও তেওঁ বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হ'ব লগা হৈছিলে। আৰাম শাহৰ শাসনৰ দুৰ্বল শাসনৰ সময়তে চুলতানেট সাম্ৰাজ্যত বিভিন্ন ধৰণৰ বিদ্ৰোহে দেখা দিছিল। আৰাম শাহৰ দুৰ্বলতা আৰু মহম্মদ কুতুবুদ্দিন আইবাকৰ আকস্মিক মৃত্যুৰ সুবিধা লৈ সাম্ৰাজ্যখনৰ ভিতৰে বাহিৰে শত্ৰুসকলে মূৰ দাঙি উঠা দেখিবলৈ পোৱা গৈছিল। যি সময়ত সাম্ৰাজ্যৰ ভিতৰৰ বহুসংখ্যক গভৰ্ণৰে ইলতুৎমিছৰ সাৰ্বভৌমত্ব স্বীকাৰ কৰি লোৱা নাছিলে, সেই সময়তেই মহম্মদ ঘুৰী আৰু কুতুবুদ্দিন আইবাকৰ দিনত ৰাজনৈতিক আৰু সামৰিক প্ৰতিভা সম্পন্ন কিছুসংখ্যক তুৰ্কী নবল বা মালিকেও ইলতুৎমিছৰ বিৰুদ্ধে থিয় হোৱা দেখিবলৈ পোৱা গৈছিল। যি সময়ত উত্তৰ পশ্চিম সীমান্তত তেওঁ তাজিদ্দিন জলদাৰ বা নাছিৰুদ্দিন কুব্বাছৰ দৰে লোকৰ বিৰুদ্ধে সংঘৰ্ষত ব্ৰতী হ'ব লগা হৈছিল, ঠিক সেই সময়তে পূব দিশত বংগত বা বংগই স্বাধীন কৰিবৰ কাৰণে মূৰ দাঙি উঠিছিল। আনহাতে দেখা গৈছিল যে কুতুবুদ্দিন আইবাকে ৰাজপুতসকলৰ বিৰুদ্ধে বিশেষ কোনো ব্যৱস্থা গ্ৰহণ কৰিব পৰা নাছিল, গতিকে তেওঁলোকেও কুতুবুদ্দিন আইবাকৰ মৃত্যুৰ পৰৱৰ্তী সময়ত আৰু আৰাম শাহৰ দুৰ্বলতাৰ সুবিধা লৈ নিজকে তুৰ্কী শাসনৰ পৰা মুক্ত কৰিবৰ কাৰণে আগবাঢ়ি আহিছিল। ইয়াৰ মাজতে মধ্য এছিয়াত সমস্যাৰ সৃষ্টি কৰা মংগোল শাসক চেংগিজ খায়ো ভাৰতৰ হিন্দু অঞ্চললৈকে আগুৱাই আহি ভাৰতত এটা আসন্ন আক্ৰমণৰ পৰিৱেশৰ সৃষ্টি কৰিছিল। ইলতুৎমিছ এজন সাহসী আৰু বুদ্ধিহক শাসক আছিলে। তেওঁ সিংহাসন অধিকাৰ কৰাৰ পিছতেই তেওঁৰ বুদ্ধি কৌশল আৰু সাহসেৰে এই সকলোবিলাক সমস্যা সমাধান কৰিবৰ কাৰণে সক্ষম হৈছিল। তেওঁ প্ৰথমেই সাম্ৰাজ্যখনৰ আভ্যন্তৰীণ শত্ৰুসকলক দমন কৰিবৰ কাৰণে আগবাঢ়ি আহিছিল আৰু তুৰ্কী নবল আৰু আমিৰসকলৰ বিৰুদ্ধে শক্তিশালী বা কঠোৰ ব্যৱস্থা গ্ৰহণ কৰি এই বিদ্ৰোহীসকলক তেওঁ দমন কৰিছিল। ইয়াৰ পিছত তেওঁ বহি শত্ৰুসকলক দমন কৰিবৰ কাৰণে এটাৰ পিছত এটাকৈ শত্ৰুসকলক দমন কৰিছিলে। প্ৰথমে আমি নাম ল'ব পাৰোঁ তাজুদ্দিন জলদাৰৰ পৰাজয়। কুতুবুদ্দিন আইবাকৰ সময়তেই তাজুদ্দিন জলদাৰে দিল্লীৰ সিংহাসনৰ ওপৰত তেওঁৰ দাবী উত্থাপন কৰিছিল, কিন্তু সেই সময়ত কুতুবুদ্দিন আইবাকৰ দৃঢ় পদক্ষেপৰ ফলস্বৰূপে তেওঁ সেই ক্ষেত্ৰত সফল হ'ব পৰা নাছিল। কিন্তু তাৰ পৰৱৰ্তী সময়ত পুনৰ তেওঁ দিল্লীৰ সিংহাসনৰ ওপৰত তেওঁৰ দাবী উত্থাপন কৰিছিলে। কিন্তু প্ৰথম অৱস্থাত ইলতুৎমিছ নিজৰ অৱস্থাত দুৰ্বল হৈ থকাৰ কাৰণে তাজুদ্দিনৰ বিৰুদ্ধে কোনো ধৰণৰ শক্তিশালী ব্যৱস্থা তেওঁ গ্ৰহণ কৰা নাছিল। সেই সময়তেই খোৱাৰজামৰ শ্বাহৰ হাতত তাজুদ্দিন জলদাৰে খজনি হেৰুৱাব লগা হৈছিল আৰু তাৰ ফলস্বৰূপে তেওঁ ভাৰতত নিজক প্ৰতিষ্ঠা কৰিবৰ কাৰণে আগবাঢ়ি আহিছিলে। তেওঁ লাহোৰ অধিকাৰ কৰি দিল্লী অধিকাৰ কৰিবৰ কাৰণে যুঁজ আৰম্ভ কৰিছিলে। আনকি তেওঁ থানেশ্বৰৰ ওচৰলৈকে এই বিশাল অঞ্চলটো
নাসিরউদ্দিন কুবাসক পরাজিত করে অধিকার করে লৈছিলে। কিন্তু এনেকা একটা অবস্থা জলদারক বাধা দিবার ইলতুৎমিছে জলদারের বিরুদ্ধে যুদ্ধ ঘোষণা করেছিল আর তরায়ণর যুদ্ধ জলদারক পরাজিত করে বাদানী দুর্গত বন্দী করে রখা হয়েছিল আর পরবর্তী সময়ত হত্যা করা হয়েছিল। আর এনেদরে ইলতুৎমিছে এজন প্রধান শত্রুক মষিমূৰ কৰিবৰ কাৰণে সক্ষম হৈছিল। ইয়াৰ পিছতে দেখা গৈছিল যে নাসিরউদ্দিন কুব্বাস তেওঁ আছিল মহম্মদ ঘুৰীৰ এজন উচ্চাকাংক্ষী সেনাধ্যক্ষ। সেই সময়ত তেওঁ উচ আৰু মুলতানৰ শাসক হিচাপে অধিষ্ঠিত হৈ আছিল। কুতুবুদ্দিনৰ মৃত্যুৰ পিছত কুব্বাসেও পাঞ্জাবৰ কিছু অংশ দখল কৰি লৈছিল আৰু নিজকে স্বাধীন হিচাপে ঘোষণা কৰিছিল। কুব্বাসৰ এই ক্রমবর্ধমান শক্তিক ধ্বংস করবর কারণে ইলতুৎমিছে তার বিরুদ্ধে একটা অভিযান প্রেরণ করেছিল আর কুব্বাসৰ হাতের ইলতুৎমিছে পাঞ্জাব অধিকার করে লৈছিল। কিন্তু সেই সময়ত মঙ্গোলসকলের আক্রমণের যে সম্ভাবনা, এই সম্ভাবনার বাবে ইলতুৎমিছে হিন্দু প্রদেশলৈ আগবাড়ি যাওয়া নাছিল আর তার ফলস্বরূপে কুব্বাসে মুলতান আর উচত নিরাপদভাবে শাসন চলাই যাবর কারণে সক্ষম হয়েছিল। চেঙ্গিজ খানের মৃত্যু 1228 খ্রিস্টাব্দত তার মৃত্যু হওয়ার পিছত মঙ্গল আক্রমণের যে আশঙ্কা, সেই আশঙ্কা ভারতের আঁতরি গৈছিল আর তার পরবর্তী সময়ত ইলতুৎমিছে কুব্বাসৰ বিরুদ্ধে তার দ্বিতীয়টো অভিযান আরম্ভ করেছিল আর মুলতান আর উচ অধিকার করে লৈছিল। কুব্বাসে যদিও সন্ধির প্রস্তাব দিছিল কিন্তু ইলতুৎমিছে এই সন্ধির প্রস্তাব মানি লওয়া নাছিল, যার ফলস্বরূপে কুব্বাসে ইলতুৎমিছর হাতের রক্ষা হবর কারণে হিন্দু নদী পার হওয়া অবস্থাতে পানীত ডুব গৈ মৃত্যুবরণ করবলগা হয়েছিল। আর ইয়ার লগে ইলতুৎমিছে মুলতান আর উচ আর সমূহ হিন্দু অঞ্চল অধিকার করে মাকরানলৈকে দিল্লির সিংহাস সুলতানাতর সীমা প্রসারিত করবর কারণে সক্ষম হয়েছিল। ইয়ার পিছতে আমি আলোচনা করিম মঙ্গল সকলের যাব্য আক্রমণ। আমি ইতিমধ্যে আলোচনা করে আছো যে মঙ্গল নেতা চেঙ্গিজ খানে মধ্য এশিয়ার বহুবিলাক মুসলমান রাজ্যক পরাজিত করে অধীন করেছিল আর ইয়ার ফলস্বরূপে আফগানের শাসক শাহ জালালুদ্দিন মাংকবার্নি চেঙ্গিজ খার হাতত পরাজিত হয়ে ভারত অভিমুখে আহিছিল। ভারত অভিমুখে অহার উদ্দেশ্য হয়েছিল যে ভারতের দুর্বলতার সুবিধা লৈ নিজক ভারতত প্রতিষ্ঠা করা অথবা ইলতুৎমিছর ওসর এটি সুরক্ষিত আশ্রয় গ্রহণ করা। মানকবার্নি ভারতের দিকে অহার ফলস্বরূপে চেঙ্গিজ খানেও পিছে পিছে ভারতলে খেদি আহিছিল আর চেঙ্গিজ খানে হিন্দু দোয়াব অঞ্চল আর পাঞ্জাব অঞ্চল অধিকার করে উপদ্রব আরম্ভ করেছিল। সেই সময়ত পাঞ্জাব আর হিন্দু এই অঞ্চল শক্তিশালী খক্কর সকল নাসিরউদ্দিন কুব্বাস আর শাহ জালালুদ্দিন মানকবাড়ি আর আনহাতে মঙ্গল নেতা চেঙ্গিজ খান উপস্থিতিয়ে এটি অতি গুরুতর পরিবেশের সৃষ্টি করেছিল। বুদ্ধি হোক বা কূটনৈতিকভাবে অতি বিচক্ষণ ইলতুৎমিছে মধ্য এশিয়া তথা হিন্দুর এই ক্রিটিক্যাল যে পরিস্থিতি তার মাজত নিজেই সোমাবর কারণে ইচ্ছা করা নাছিল আর তার ফলস্বরূপে চেঙ্গিজ খানে ইলতুৎমিছর যে নিরবতা আর সেই সময়ত ভারতের যে উষ্ণ জলবায়ু তার ফলস্বরূপে ভারতের উভতি যাবর কারণে সাজু হয়েছিল বা ভারতের উভতি গৈছিল। আর এনেদরে
ইলতুৎমিছৰ সাম্ৰাজ্যখণ্ডৰ সম্ভাব্য মোগল আক্ৰমণ বা চেংগিজ খানৰ আক্ৰমণৰ পৰা ৰক্ষা হ'বৰ কাৰণে সক্ষম হৈছিল। ইয়াৰ পিছতে দেখা গৈছিল যে শ্বাহ জালালুদ্দিন মানকবাড়ী যদিও হিন্দু অঞ্চলত খক্কৰসকলৰ সহযোগিতাত নিজক প্ৰতিষ্ঠা কৰিবৰ কাৰণে সক্ষম হৈছিল, কিন্তু পৰৱৰ্তী সময়ত তেওঁ ইলতুৎমিছৰ লগত কোনো ধৰণৰ সংঘৰ্ষ আহিব বিচৰা নাছিল আৰু তেওঁ ইয়াৰ পৰা ভাৰতৰ পৰা আঁতৰি যোৱা দেখিবলৈ পোৱা গৈছিল। ইয়াৰ পিছতে আমি আলোচনা কৰিম পূবৰ বংগৰ বিষয়ে। কুতুবুদ্দিন আইবাকৰ সময়ত বংগৰ শাসক আলিমৰ্দনক তেওঁ দমন কৰি চুলতানাজৰ অধীন কৰিবৰ কাৰণে সক্ষম হৈছিল, কিন্তু পৰৱৰ্তী সময়ত আলিমৰ্দনে পুনৰ মূৰ দাঙি উঠা দেখা গৈছিল। আনহাতে বংগৰ খিলজি সম্ভ্ৰান্ত লোকসকলে আলিমৰ্দনক আঁতৰাই হুছামুদ্দিন ইৱাজ খানক বংগৰ শাসনত অধিষ্ঠিত কৰিছিলে আৰু হুছামুদ্দিন ইৱাজ খানে গিয়াছুদ্দিন আজম উপাধি লৈ তেওঁ বংগৰ সিংহাসন অধিষ্ঠিত হৈছিলে। আজম খানে আনকি নিজৰ নামত মোহৰ মাৰিছিল আৰু তেওঁ বিহাৰকে আদি কৰি যজ্ঞগত তীৰহুত কামৰূপ এই অঞ্চলবিলাকো পৰাজিত কৰি তাৰ পৰা কৰ আদায় কৰিছিল। ইলতুৎমিছৰ শাসনৰ প্ৰথম সময়ছোৱাত উত্তৰ পশ্চিমত ব্যস্ত থাকিব লগা হোৱাৰ বাবে পূবৰ দিশলৈ মনোযোগ দিব পৰা আছিল, কিন্তু উত্তৰ পশ্চিমৰ সমস্যা সমাধান হোৱাৰ পিছত তেওঁ বংগৰ বিৰুদ্ধে নিজেই এটা শক্তিশালী অভিযান আৰম্ভ কৰিছিল। ইলতুৎমিছ বংগৰ অভিযান আৰম্ভ কৰাৰ খবৰ পাই গিয়াছুদ্দিন আজমে তেওঁৰ বৈশ্যতা স্বীকাৰ কৰিছিল আৰু তেওঁক বছৰেকীয়া কৰ দিবৰ কাৰণে মান্তি হৈছিল। ইলতুৎমিছে বিহাৰত আলাউদ্দিন জনিক গভৰ্ণৰ হিচাপে নিয়োগ কৰি বংগৰ পৰা উভতি আহিছিলে, কিন্তু ইলতুৎমিছ উভতি অহাৰ পিছতেই ইৱাজ খানে আলাউদ্দিন জনিক বিহাৰৰ পৰা অপসাৰণ কৰিছিলে আৰু নিজকে পুনৰ স্বাধীন বুলি ঘোষণা কৰিছিলে। ইলতুৎমিছে তেওঁৰ পুত্ৰ নাছিৰুদ্দিন মেহমুনক বংগৰ বিৰুদ্ধে প্ৰেৰণ কৰিছিলে। নাছিৰুদ্দিনে ইৱাজ খানক পৰাজিত কৰি বংগ অধিকাৰ কৰি লৈছিল আৰু ইয়াৰ পিছত ইলতুৎমিছে তেওঁৰ পুত্ৰক বংগ আৰু বিহাৰৰ গভৰ্ণৰ হিচাপে নিয়োগ কৰিছিলে। কিন্তু দুৰ্ভাগ্যবশতঃ যে আকস্মিকভাৱে নাছিৰুদ্দিনৰ মৃত্যু হোৱাত পুনৰ বংগত বলকা খিলজিৰ নেতৃত্বত এটি বিদ্ৰোহ হৈছিলে। 1229 চন খ্ৰীষ্টাব্দত ইলতুৎমিছে বলকা খিলজিক পৰাজিত কৰি পুনৰ বংগ অধিকাৰ কৰি দিল্লী চুলতানাতৰ লগত চামিল কৰিছিল। ইয়াৰ পিছতে তেওঁ আৰু এটা সমস্যাৰ সন্মুখীন হৈছিলে ৰাজপুতসকল। আমি আগতে উল্লেখ কৰিছোঁ যে কুতুবুদ্দিন আইবাকে তেওঁৰ শাসনৰ সময়ছোৱাত ৰাজপুতসকলৰ ওপৰত বিশেষ মনোযোগ দিবৰ কাৰণে সক্ষম হোৱা নাছিল। গতিকে তাৰ ফলস্বৰূপে কুতুবুদ্দিন আইবাকৰ মৃত্যুৰ পিছতেই ৰাজপুতসকলে তুৰ্কী শাসনৰ পৰা নিজক মুক্ত কৰিবৰ কাৰণে পুনৰ মূৰ দাঙি উঠা দেখা গৈছিল। তেওঁলোকে ৰন্ধনভৰকে আদি কৰি বহুবিলাক ঠাই পুনৰ উদ্ধাৰ কৰিছিলে। সেয়েহে 1226 খ্ৰীষ্টাব্দত ইলতুৎমিছে ৰাজপুতসকলৰ বিৰুদ্ধে এটা শক্তিশালী অভিযান আৰম্ভ কৰিছিল। তেওঁ প্ৰথমে ৰন্থামপুৰ অধিকাৰ কৰি লৈছিলে আৰু ইয়াৰ পিছত তেওঁ আজমীৰ বাইনা আৰু সম্বল জয় কৰিছিলে। 1230 পৰা 35
পঁয়ত্রিশ খ্রিস্টাব্দর সময়ত ইলতুৎমিছে ক্রমে গোয়ালিয়র, মালওয়া, উজ্জয়িনী আদি ঠাই অধিকার করে লৈছিলে আর এনেদরে রাজপুতসকলক দমন করিবৰ কাৰণে সক্ষম হৈছিল। ইলতুৎমিছৰ এটি উল্লেখযোগ্য কৃতিত্ব আছিলে যে বাগদাদৰ খলিফাই ইলতুৎমিছক ভাৰতত মুছলমান সাম্রাজ্যৰ সুলতান হিসাবে স্বীকৃতি প্রদান করেছিল। ইয়ার ফলস্বরূপে ইলতুৎমিছৰ ভাৰতৰ শাসক হিসাবে যে বৈধতা আৰু মুছলমান শাসকসকলৰ মাজত তেওঁৰ যে সন্মান এই দুইটাই বৃদ্ধি পাইছিল আৰু তাৰ ফলস্বরূপে এজন শক্তিশালী শাসক হিসাবে ইলতুৎমিছে এখন শক্তিশালী সুলতানের সাম্রাজ্য প্রতিষ্ঠা করবর কারণে আগবাড়ি আহিবর কারণে সক্ষম হয়েছিল বা দৃঢ় সংকল্প পাবর কারণে উৎসাহিত হয়েছিল। ইলতুৎমিছে আজির উল মুমিনর দরে উপাধি গ্রহণ করেছিল আর খলিফার নামত মুদ্রা খোদিত করেছিল আর খলিফার নামত খুতবা পাঠ করাইছিল। ইলতুৎমিছৰ শাসনৰ সময়ত আন এটি উল্লেখযোগ্য ঘটনা আছিল যে ইলতুৎমিছে সুলতানাতৰ সাম্রাজ্যৰ রাজধানী লাহোৰৰ পৰা তেওঁ দিল্লীলৈকে রাজধানী স্থানান্তরিত করেছিল। সেই সময়ত উত্তর ভারতত দিল্লী সুলতানাতর সাম্রাজ্যর পরিধি বৃদ্ধি হওয়ার ফলস্বরূপে লাহোরের পৰা শাসন করাটো কঠিন হয়ে পড়েছিল। গতি দিল্লীত সুলতানাতর শাসন প্রতিষ্ঠা করেছিল আর ইয়ার ফলস্বরূপে রাজপুতসকলের অধীনত বিশেষভাবে উল্লেখিত নোহা এই দিল্লীখন সুলতানের শাসকসকলের দিনত মুসলমান সংস্কৃতির এটি প্রধান কেন্দ্র হিসাবে মূর দাঙি উঠিবর কারণে সক্ষম হয়েছিল। বহুসংখ্যক বুরঞ্জীবিদে সমসাময়িক বুরঞ্জীবিদে উল্লেখ করেছে যে এই দিল্লীখন বিশ্বের বিভিন্ন ধর্মীয় আর জ্ঞানী লোকসকলের কারণে আশ্রয় তথা জিরণি লওয়ার স্থান হিসেবে পরিগণিত হয়েছিল আর এনেদরে দিল্লীখন এখন অতি গুরুত্বপূর্ণ রাজনৈতিক, সামাজিক, অর্থনৈতিক বিষয়ের কেন্দ্র হিসেবে মূর দাঙি উঠেছিল। ইয়ার পিছতে আমি আলোচনা করব পারো যে প্রশাসনিক ব্যবস্থা। আমি আগতেই আলোচনা করেছিল যে কুতুবুদ্দিন আইবাকে দিল্লীর সিংহাসন অধিকার করার পিছত অতি কম সময়ের কারণে শাসন করব সুবিধা হয়েছিল। গতি এই কম সময়ের ভিতর এটি সুস্থির প্রশাসনিক ব্যবস্থা প্রতিষ্ঠা করবর কারণে সক্ষম হওয়া নাছিল আর এই দায়িত্ব আহি ইলতুৎমিছৰ কাণ্ডত পড়েছিলহি। ইলতুৎমিছে অতি যোগ্যতাৰে বাগদাদৰ পৰা অভিজ্ঞ ওয়াজিৰ ফখরুদ্দিন ইসমানীক দিল্লীলৈ নিমন্ত্রণ কৰি আনিছিল আৰু তেওঁৰ লগত মালিক মহম্মদ জুনাদিৰ সহায়ত এটা শক্তিশালী প্ৰশাসনিক ব্যৱস্থা প্ৰতিষ্ঠা কৰিবৰ কাৰণে সক্ষম হৈছিল। তেওঁ সাম্রাজ্যখনক বিভিন্ন ইট্টা বা প্রদেশত বিভক্ত করে একটা শক্তিশালী প্রাদেশিক শাসন ব্যবস্থাও প্রতিষ্ঠা করেছিল। ইবন বটুতাই উল্লেখ করেছে যে ইলতুৎমিছ এজন ন্যায়পরায়ণ ব্যক্তিও আছিল। ইলতুৎমিছৰ সময়ৰ এটি উল্লেখযোগ্য দিক আছিল যে উচ্চমানৰ মুদ্রা প্রচলন করবো। ইলতুৎমিছেই প্রথম মুসলমান ভারতের শাসক আছিল যিজনে ভারতত এটি উচ্চ মানদণ্ডর মুদ্রা
প্রচলন কৰিবৰ কাৰণে সক্ষম হৈছিল। তেওঁ ৰূপৰ টাংকা আৰু তামৰ জিতাল নামৰ মুদ্ৰা প্ৰচলন কৰিছিল, যি মুদ্ৰা অতি উচ্চমানৰ আছিল আৰু পৰৱৰ্তী সময়ত দুটা উন্নত মানৰ মুদ্ৰা হিচাপে সুলতানেট সাম্ৰাজ্যত প্ৰচলিত হৈছিল। ইলটুটমিছ একে সময়তে এজন যোগ্য প্ৰভাৱক হোৱাৰ লগে লগে তেওঁ শিক্ষা আৰু সংস্কৃতি আৰু শিল্পৰো এজন পৃষ্ঠপোষক আছিল। তেওঁ কুতুবুদ্দিন আইবাকে আৰম্ভ কৰা কুতুব মিনাৰৰ কাৰ্য তেওঁৰ দিনত সমাপন কৰিছিল আৰু যি এতিয়াও দিল্লীত সুলতানেট শাসনৰ গৌৰৱৰ বিষয়ে সকলোকে অৱগত কৰায়। ইয়াৰ উপৰিও তেওঁ বিভিন্ন পণ্ডিত বা কবি যেনে আমি তবাকতুল নাছিৰ ৰচক মিনহাজুদ্দিন চিৰাজৰ দৰে লোকক তেওঁ পৃষ্ঠপোষকতা কৰিছিলে। ঠিক তেনেদৰে বিখ্যাত কবি তাজুদ্দিন ৰুণীও তেওঁৰ সমাদৰ লাভ কৰিবৰ কাৰণে সক্ষম হৈছিল। গতিকে এনেদৰে দেখা গৈছিল যে ইলটুটমিছে দাসত্বৰ জীৱনেৰে নিজৰ জীৱন আৰম্ভ কৰিলেও নিজৰ কৃতিত্ব আৰু প্ৰতিভাৰ বলত ভাৰতৰ দৰে এখন ৰাজ্যত তেওঁ শক্তিশালী শাসক হিচাপে প্ৰতিষ্ঠা কৰিছিল আৰু কুতুবুদ্দিনে নতুনকৈ প্ৰতিষ্ঠা কৰা এই চালুকীয়া সাম্ৰাজ্যখণ্ডক এখন শক্তিশালী সাম্ৰাজ্য হিচাপে প্ৰতিষ্ঠা কৰিবৰ কাৰণে সক্ষম হৈছিলে।